vas-y. একদম স্পষ্টভাবে দোকানখনৰ লোকেশ্যনটো দি দিছে, দোকানৰ সন্মুখ চাইডটো, বেক চাইডটোত, এইখিনি পইণ্টত, মেইন ৰোডত, আমাৰ একদম তামোলপুৰবিলাক মেইন পইণ্ট হয়। আমাৰ এই অন্যফালে যায় ডি চি অফিচ, অন্যফালে আমাৰ তামোলপুৰ গোটেই মানে এৰিয়াটোৰ মেইন সেইখিনি হয়। এইবাৰ পইণ্টত আমাৰ বোমাপুতি থোৱা বুলি কৈছে। গতিকে আমাৰ ইমান বছৰৰ মূৰত শান্তিপ্ৰিয় ঠাই এটাত যদি আজি যিটো মানে অশান্তি এটা আমি শুনিব পাইছোঁ, তো তাৰ কাৰণে আমি সকলোৱে হয় মানে ভীতিগ্ৰস্তত আমি আহিছোঁ। আৰু বৰ্তমান আমি তাৰমানে আজি তামোলপুৰৰ হাইচান্দিৰ পৰা আমাৰ যি তামোলপুৰ জিলাৰ আজি আমাৰ স্বাধীনতা দিৱস উদযাপন কৰি আছে, এই স্বাধীনতা দিৱস উদযাপন কৰি শেষ কৰি আমি ঘৰৰ ফালে আমি আহি আছোঁ। ঠিক আহি থকা অৱস্থাত আমি আমাৰ তামোলপুৰৰ মাজমজিয়া গড়চৰ চকত আমি বহুত মানুহ দেখা পাওঁ, লগতে বহুত পুলিচ প্ৰশাসনকো দেখা পাওঁ। আমি তেতিয়া ইয়াত ৰৈলোঁ, ৰোৱাৰ পিছত গম পালোঁ যে ইয়াত আজি আলফাই যেনেকৈ সদৌ মানে গোটেই অসমখনত বোমা পুতি থোৱা বুলি কৈছে, আৰু প্লাছ আমাৰ ইয়াতো তামোলপুৰ গড়চৰ চকতো বোমা পুতি থোৱা বুলি আমাক আমি বিভিন্ন সংবাদ মাধ্যমৰ পৰা আমি গম পাওঁ। তেতিয়া আমাৰ ইয়াত তামোলপুৰৰ যি আমাৰ পুলিচ প্ৰশাসনে যি বোমা উদ্ধাৰকাৰীক মাতি আনি ইয়াত আমি বোমাটো চালে, চোৱাত এতিয়ালৈকে বোমা বিচাৰি আছে, প্লাছ বোমা এতিয়ালৈকে পোৱা নাই। কিন্তু তথাপিতো আমাৰ তামোলপুৰবাসী ৰাইজ আমি শংকিত হৈছোঁ, যিহেতু বোমা ইয়াত পুতি থোৱা বুলি আমাৰ আঁচনি বিভিন্ন মাধ্যমৰ থ্ৰুদি আমি গম পাইছোঁ। একদম স্পষ্টভাৱে দোকানখনৰ লোকেশ্যনটো দি দিছে, দোকানৰ সন্মুখ চাইডটো, বেক চাইডটোত, এইখিনি পইণ্টত, মেইন ৰোডত, আমাৰ একদম তামোলপুৰবিলাক মেইন পইণ্ট হয়। আমাৰ এই অন্যফালে যায় ডি চি অফিচ, অন্যফালে আমাৰ তামোলপুৰ গোটেই মানে এৰিয়াটোৰ মেইন সেইখিনি হয়। এইবাৰ পইণ্টত আমাৰ বোমা পুতি থোৱা বুলি কৈছে। গতিকে আমাৰ ইমান বছৰৰ মূৰত শান্তিপ্ৰিয় ঠাই এটাত যদি আজি যিটো মানে অশান্তি এটা আমি শুনিব পাইছোঁ, তো তাৰ কাৰণে আমি সকলোৱে হয় মানে ভীতিগ্ৰস্তত আমি আহিছোঁ। আৰু বৰ্তমান আমি তাৰমানে আজি তামোলপুৰৰ হাইচান্দিৰ পৰা আমাৰ যি তামোলপুৰ জিলাৰ আজি আমাৰ স্বাধীনতা দিৱস উদযাপন কৰি আছে, এই স্বাধীনতা দিৱস উদযাপন কৰি শেষ কৰি আমি ঘৰৰ ফালে আমি আহি আছোঁ। ঠিক আহি থকা অৱস্থাত আমি আমাৰ তামোলপুৰৰ মাজমজিয়া গড়চৰ চকত আমি বহুত মানুহ দেখা পাওঁ, লগতে বহুত পুলিচ প্ৰশাসনকো দেখা পাওঁ। আমি তেতিয়া ইয়াত ৰৈলোঁ, ৰোৱাৰ পিছত গম পালোঁ যে ইয়াত আজি আলফাই যেনেকৈ সদৌ মানে গোটেই অসমখনত বোমা পুতি থোৱা বুলি কৈছে, আৰু প্লাছ আমাৰ ইয়াতো তামোলপুৰ গড়চৰ চকতো বোমা পুতি থোৱা বুলি আমাক আমি বিভিন্ন সংবাদ মাধ্যমৰ পৰা আমি গম পাওঁ। তেতিয়া আমাৰ ইয়াত তামোলপুৰৰ যি আমাৰ পুলিচ প্ৰশাসনে যি বোমা উদ্ধাৰকাৰীক মাতি আনি ইয়াত আমি বোমাটো চালে, চোৱাত এতিয়ালৈকে বোমা বিচাৰি আছে, প্লাছ বোমা এতিয়ালৈকে পোৱা নাই। কিন্তু তথাপিতো আমাৰ তামোলপুৰবাসী ৰাইজ আমি শংকিত হৈছোঁ, যিহেতু বোমা ইয়াত পুতি থোৱা বুলি আমাৰ আঁচনি বিভিন্ন মাধ্যমৰ থ্ৰুদি আমি গম পাইছোঁ।